নমস্কাৰ, আজি আকৌ আহি গ'লোঁ ভিডিঅ' চিডিঅ' বনাবলৈ। গা বেয়া আছিলে, ভিডিঅ'টো দিলোঁ, পালে চাগে। তাৰপৰা আজি হুষ্ট কষ্ট হৈছোঁ, পোৱালিকেইটাৰ লগত আজি ওলাইছোঁ, এনেই ওলাইছোঁ। নামটো কৈ দিয়া ভাইটি, পাগল গোহাঁই। পাগল গোহাঁই, অঁ, মোৰ লগ পাই গ'ল মানে বাটতে, দাদা দাদা বুলি কৈ কিনে আহি গ'ল, ওলমি কিনে এনেকৈ কৈছোঁ। আহ মোৰ পোৱালি, আমাৰ মোৰ একদম নিজৰ, মোৰ অন্তৰ ভাইটি এইকেইটা, এইটো এটা সৰুতে লেংটা পেংটা ঘূৰি থাকে, মোৰ ফটো চটো আছে, মই এতিয়া থৈ দিছোঁ এইকেইটা। মই বিশেষকৈ কথা এটা ক'বলৈ ওলাইছিলোঁ দেই, মানে কি হ'ল, আজি জ্বৰটো মানে অলপ ভাল চাল পাইছোঁ দেই। আজি কি হ'ল, কাপোৰ দোকানী এটা খেলা কাপোৰ, এই যে তোমালোকৰ যে তাত যে আহে নাই একদম লটৰী চটৰী খেলাই কিনে যে কাপোৰ চাপোৰ কিছুমান বিকিব আহে, মা কচম নল'বা দেই, নল'বিয়েই, লৈ লাভেই নাই। মোক আজি আহিলে আমাৰ এদিকে কাপোৰ বিকিবলৈ আহিলে, মই আৰু দে একদম কিবা ক'লে, কিবা লটৰী টাইপৰ আছে, কিবা কিবি পাবি বুলি ক'লে, মই আৰু দিয়ক আৰু বুলি ভাবিছোঁ দেই মই। তাৰপৰা কি হ'ল, মানে তাত কি আছিলে, টিভি আছিলে, এল ই ডি টিভি প্ৰাইচ মানে খাৰা। তাৰপৰা আৰু আছিলে চাইকেল, তাৰপৰা আৰু কি কি আছিলে, মোবাইল, আৰু কি আছিলে, ফ্ৰিজ আছিলে। অ' মা কৈছে, মই অকল লোভ লাগি গ'ল নহয়, মই বৰ লোভীয়া নহয় মানুহটো, লোভ লাগি গ'ল। তাৰপৰা কি হ'ল, কাপোৰযোৰ উলিয়াই মানে উকৰি উকৰি থাকোঁতে মানে হেৰি ওলাই গ'ল, চাৰিখন মানে এযোৰ কাপোৰত এখন টিকেট থাকে মানে, সেইটোত ওলাই গ'ল চাৰিখন টিকেট। সি ক'লে মানুহটো অবাক, এনেকৈ ওলাই গ'ল, সি ক'লে স্কেচ কৰিছা বুলি ক'লে, মই ক'লোঁ পইচা চইচা দিব নাই দেই, মই এনেকৈ এনেকৈ ক'লোঁ, এনে নেলাগে কৰ বুলি ক'লে, কৰিলোঁ গেলা এল ই ডি টিভি বিলাক ক'লে, মা কৈছোঁ মোৰ লোভ লাগি গ'ল, মাহঁতক ক'লোঁ এনেকৈ এনেকৈ কিনে পইচা চইচা এনেকৈ কৰিলোঁ, টিভি উলিয়াইছে বৰ পচন্দ নাই হোৱা মানে। তাৰপৰা ইমান হ'লোঁ আৰু, টিভি ঠিকে আছে, টিভিয়ে হয় এইটো এল ই ডি। তাৰপৰা কি গ'ল, এটা আৰু এখন কাৰ্ডত আছে চাইকেলৰ চিম্পল মানে, চাইকেলখনৰ দাম তোমাৰ হেৰি 4,500 দেই, 4,500 পাবেই। কাপোৰযোৰ দামে শুনিলে অবাক হৈ যাব, 7,000 টকা, 7,000 টকা কাপোৰযোৰ, মাহ কচোন ইমান দাম বুলি ভাবিছোঁ। তাৰপৰা কি হ'ল, তেনেকৈ ঠিক আছে বাৰু, 7,000 টকা লৈ দিলে দেই। মোক কি হ'ল, তাৰপৰা ভাবিছোঁ 7,000 টকা লৈ দিলে একো নাই দিয়ে, 4,500 টকা এফালে চাইকেলখনৰ চাইকেলত পামেই। তাৰপৰা কি হ'ল, চাইকেল মানে চিম্পল বনাইছে একদম খাটাং চাইকেল, পামেই পাম মানে চাইকেল সেইখনত, চাইকেলৰ চিম্পল বনাই চাইকেলখন দেই খেলা, পইচা চইচা কিবা কিবি যোগাৰ টকা কৰি কিনে উলিয়াই আনিলোঁ। দেউতাকো ক'লোঁ, দেউতাই ক'লে ঠিক আছে লৈ লওঁ, পইচা কিমান লছ হ'ব, টিভিটো পালোঁগৈ এক্সট্ৰাকৈ। তাৰপৰা এখনত চাইকেল, এখনত টু টিভি, তাৰপৰা আৰু দুখন কাৰ্ড স্কেচ কৰিব আছেই। তাৰপৰা কি গ'ল, দে পইচা চইচা যোগাৰ কৰি কিনে দি দিলোঁ আমি। তাৰপৰা সি কি হ'ল, স্কেচ কৰি সি কৰি দিলে আমাক, কাৰ্ডকেইখন স্কেচ কৰি দি তোক একো দিব মানে, তোক যিটো পাবি সেইটোহে দিম মানে, আৰু একো পইচা চইচা ঘূৰাই ঘূৰি একো ছিষ্টেম নাই। সি দেখাই দিলে তোমাৰ তই যদি ল'ব মন এতিয়াও ল, ল'ব মন নাই এতিয়াও ঘূৰাই দিব, ঘূৰাই ল'ব পাৰ মানে। আৰু মই আৰু লোভিয়া কেলা মা কচম লেলতি বহি গৈছে মোৰ এদিকৰ পৰা, আৰু দে লৈ লওঁ আৰু একদম মানে ধুনীয়াকৈ। তই কি হৈ গ'ল, কেলা স্কেচ কৰিছোঁ চাইকেলখন, স্কেচ কৰিছোঁ কে চাইকেল হেৰি হৈ গ'ল মানে, চাইকেলখনেই আঁতৰি দি গ'ল, কেলা চাইকেল ওলাই ওলাই নেকি এল ই ডি লিখা আছে, মা কচম মই ভাবিছোঁ আকৌ এল ই ডি টিভি পাই গ'লো, চাইকেল নহয় এল ই ডি টিভিয়ে পাই গ'লোঁ। তাৰপৰা আৰু অকণমান স্কেচ কৰিছোঁ, এল ই ডি লাইট লিখা আছে, মা দাই মা কচম মানে, বেয়া কথা লাগিছিল দেই। তাৰপৰা কেলা মাথাটো গৰম হৈ গ'ল, কি হৈ গ'ল কেলা একদম এনে এনেকৈ। তাৰপৰা ভাবিছোঁ কেলা আৰু দুটা আছে, কিবা নহয় কিবা পামেই খাটাং, স্কেচ কৰিছোঁ এটাত ওলাইছে কেলা টিফিন বক্স, টিফিন বক্সটো মইনো কিনো কৰিম বাৰু কচোন, মা কচম মই ভাবিছোঁ এনেকুৱা খং উঠিছে নহয়। তাৰপৰা আৰু এখন মই ক'লোঁ নাই, মোৰ কপালত নাই, মোৰ লাগ নাই, মই নকৰোঁ স্কেচ, মই মোৰ বেলেগ এটা দি দিলোঁ যা কৰ বুলি। সি ওলালে মা কচম তাৰ ফুটা কপাল কি চাবা, অ' গেলা মোতকৈ বেয়া, মা কচম 100 টকী ওলাইগৈ না, 100 টকীনো ওলাই না, কিবা ভালকৈ কিবা দি ওলালেই হয়। কেলা ভাবিছোঁ কেলা মোৰ পিতা এটা মোক কেলা কল যে ফালিলে আৰু লৈছোঁ, মাক দুফাল কৰিব কেলা, মোক একদম গাহৰি চুপ বনাই খাই দিব মোক। তাৰপৰা মই ভাবিলোঁ যে সেইটো মানুহ কিন্তু যোনটো পৰা কাপোৰ লৈছিলোঁ সেইটো মানুহ ৰখা ৰখি ছিষ্টেম নকৰিলে দেই, ঘূৰি দিং আৰু দিগৰ পৰা, সেইটো মানুহটো ৰখা ৰখি ছিষ্টেম নকৰিলে সেইটো কাপোৰ কি ল'ব পালোঁগৈ নাপালোঁ, মাক পলাই পদলং কৰিলে সেইটো কেলা ক'ব পালেগৈ, সেইটো কৰি কিনে নাই কেলা টিফিন বক্সটো নিছোঁ ভিতৰত মানে ভিতৰত ঘৰলৈ নিছোঁ, দুদশ টিফিন বক্সটো, দুদশ সেইটো দুদশ মা কচমলে, কাপোৰযোৰ খুলি চাইছোঁ কেলা ফট মোৰ তাত চাইছে ফটা লুঙিখনেই ধুনীয়া, সেইখনত কে কচোন নহয় ইমানেই ধুনীয়া কেলা, সেইখন মা কচোন কাপোৰ হ'ল নাই এখন, ইঔ মই কৈছোঁ যে সাৱধান, কোনোবাই যদি এনেকৈ কৈ আহে কাপোৰ বিকিম বুলি কিবা কৈ আহে, কাপোৰ বিকিবলৈ ঠিকেই, যদি লটৰী হিচাপত কোনোবা এজনী আনে মা কচম টিকাটো পাঁচজন দুপায় বুলি ক'বি, এক গোৰ মাৰি দিম কেলা হ'ব দুপাই যোৱা,
নলবি দেই, 7000 টকা লোকসান লোকসান হলেই পিতা আহিলে মু কল যা ফালি দিব মু খাব গাহি চুপ বনাই গেলে এই টিকেটো কি দাম সেইটোৱে ন কথা কৈছো 7000 টকা দি কিনে ললোং বুলি 7000 টকা মোক এলা লাগি গ'ল কেলা জুই লগাই লওঁ মই কেলা আগ লগাই লওঁ যা সেইখিনি কেলা 7000 টকা মোক ঘৰ বনাম বুলি থৈছিলে এতিয়া মোৰ পিতাই মোক মায়ে কেলা কি খতম কৰি দিলোঁ মই মই লোভত কেলাই 7000 টকা নাছিলে প্ৰথম কথা মোৰ ওচৰত আছিলে কিমান মোৰ ওচৰত মানে কি মাহত আছিলে আৰু তোমাৰ আছিলে 5500 টকা আছিলে দেই 1500 টকা তোমাৰ লাগে 7000 টকা হ'বলৈ 1500 টকাও লাগে দাই ওচৰলৈ গ'লোঁ দাইহেঁতি মানে কি হ'ল সিহঁতি ঘৰ বনাই আছে মানে তো দাইহেঁতক খুজিলোঁগৈ এ দেচোন দাই এতিয়া তোক মই 1500 টকা ঘূৰাই দিম মানে কিয় চাইকেলখন আছিলে চাইকেলখনত বুলি 4500 টকা ঘূৰাই দিব ৰ এতিয়াই মই তোক ঘূৰাই দিম বুলি কৈ কিনে মায়ে আনিছেগৈ আকৌ মই মইও গ'লোঁ মানে মাও গ'ল আনিলেগৈ অ এতিয়াই ঘূৰাই দিয়ে এতিয়া কেলা মোক কেলা কলিজা খাই দিব মোক পিতা হৈ গেলা নল'বা দেই কোনোবা এনেকৈ বিকিব আহিলে টিকাৰ পাত বুলি কবি একে গুৰ দিম হাই উফৰি জগে মাৰিবি মানে ইমানে জোচে মাৰিবি নেলাগেও তো কোনো দোকানে মানে কি হ'ল আৰু মোৰ ভিডিঅ' আজি কোৱালিটি চাগে বেয়া পাব পাৰা দেই কাৰণ কেলৈ মই মোৰ নিজৰ মোবাইলত শ্বুট কৰি আছোঁ মানে মোৰ মোবাইলটো জানাই কিমান ধুনীয়া কিমান ভাল কিমান বেয়া সেইকাৰণে মই ফ্ৰণ্ট কেমেৰা দি নাই ফ্ৰণ্ট কেমেৰা দি কৈ আছোঁ মানে মোৰ বেক কেমেৰা দি কোৱা নাই তাৰমানে আজি পঠাই পঠাই যাম হাইট দিগে দিগে ক'ৰবাত ক'ৰবাত পামগৈ আজি দলে দলে যাম ন দাই ওলাই গ'ল গেলা কাট কৰি দিবখিনি আজি এজনী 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 মোৰ বাই এজনী এজনী মোৰ বাই দেই এই কি আছিল তোমাৰ নামটো ইনষ্টাগ্ৰামত কৈ দিয়া এইজনী মই পালো ঐ পেটলি ঐ পেটলি মমে নকওঁ মই এজনীক তাত পেটলি শকত মুকত এজনী এইকেইটা যিকেইটা মোৰ পিছে পিছে এই পোৱালিকেইটা মা কচম কি খাতৰা তও কেলা তই আহি নাভাবি সেইটো এইকেইটা কি খাতৰা আজিলৈকে ছোৱালীক মই কিবা এটা দি নাই এইকেইটা বিস্কুট দিবলৈ যায় বিস্কুট বিস্কুট দিয়েগে এইকেইটা বিস্কুট খেদি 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 গৈ বিস্কুট দিয়েগে আজিলৈকে মই দি নাই পাৰে ভায়া এইকেইটা মোতকৈ আগতে এইকেইটা আনিব যেন পাইছোঁ মই আৰু এইকেইটা আনিলে লাজত মই নাক চাক কাটি ক'ৰবাত সোমাব লাগিব অঁ এইটো চোলা নিনিলেই তই বিস্কুট দিয়েগৈ এইকেইটাই ডেইৰী মিল্ক বিস্কুট আছে ডেইৰী মিল্ক ক্ৰিমি বিস্কুট মই মোকতো খোৱা ককায়েক বুলি কিবা এটা এইকেইটা কিটো কমাই মই যে নকওঁ আৰু এতিয়া এইকেইটা কৈছো ন ওলাই ওলাই গৈছে কথা গোটেইকেইটা ওলাই ওলাই গৈছে এতিয়া এইকেইটা আৰু মা কচম মই মই কৈছো যে দেখিছ বোপাই এই জগতখন মোলে বনাই নাই এইটো আহিছে আজি মাইকী চাইকেল মাইকী চাইকেল লৈ আনে এটাই এটাই মাইকীয় চাইকেল লৈ আনে বাৰে ই এটা মই নাথাকোঁ ইয়াত মোৰ মই ৰিটায়াৰমেণ্ট লৈছোঁ মোৰ জীৱনটো সমাপ্ত বন্ধু আৰু মই থকাত আকৌ মোৰ হেৰি নাই মাইকী চাইকেল লৈ আহ তই কাষ্টমাৰ খেলি যা মই এই জীৱনত ই এটা কাষ্টমাৰে খেলে সেই জীৱনখন মোলৈ নাই বনা অ' কচুগুটি খেলি পাইছ তহঁতি জিন্দগী কচুগুটি দাই মুণ্ডা পাইছ দাই কাবাডী খেলি পাইছ হে লুকাচুৰি খেলি পাইছ তাৰপৰা আকৌ এইফালে হেৰি ৰজানী খেলি পাইছ চিলাৱাই পাইছ তহঁতি চব পাইছ তহঁতক ইনচাল্ট দি লাভেই নাই তহঁতক সিহঁতক ইনচাল্ট দিম বুলি ভাবিছিলো লাভ নাই লাভ নাই এইকেইটা এদিকে আমাৰ ধাননি পথাৰ এদিকে মাৰ কচোন ক'ৰ পামগৈ এতিয়া এদিকে যে ধান ধান ফুলিছে ধান এটাই মাইকী চাইকেল লৈ আনে
এটাই বিস্কুট দিয়ে সাইকেলখন থৈছোঁ এখন উলাইছে বাই লৈ এটাই বিস্কুট দিয়ে হ'ব বহুত হৈ গ'ল এটাই নম্বৰ লয় হ'ব এটাক চিঠি দিয়ে মই কি লওঁ এটাক প্ৰপোজ মাই মই কি লওঁ মুক কি মাই জুতা চ লাগিব ভাইটি স্যান্ডেল চ লাগিব তাপা মই বা ভাল লওঁ মই ইমান ঠাণ্ডা নাই এইবিলাক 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 ইমান লাভ নাই এইবিলাক লাভ নাই ডাইৰেক্ট বিয়া পাতি মোক মায়ে চাই দিব ছোৱালী ডাইৰেক্ট বিয়া পাতি মা একবাৰ আৰু মোৰ কোন লাগে আৰু তাৰপৰা এই মোক মোৰ মূৰতে বিয়া পাতি এখন লাভ নাই দেই বিয়া পাতি লাগে হানে মেখেলা ধুব হানে মেখেলা ধুব মই মেখেলা ধুম ন হেৰি মানে মই তাৰ মেখেলা ধুবলে মই আৰু এজনী বিয়া পাতিম বেলেগ দেখোন তুমি তাৰ পৰা মানে এইবিলাক বিয়া চাই পাতি লাভ নাই চিধা কথা এ তোমাৰ কাপোৰ কাপোৰ চাপোৰ এইবিলাক খৰচ তোমাৰ বিয়া পাতিলে পাৰ্টি খৰচ তোমাৰ ঘূৰ্ণ অলংকাৰ গহনা চহনা সেইবিলাকৰ খৰচ এই এইবিলাকত যে দুই এইবিলাকৰ মানে যে দুই নম্বৰীয়া লাভ নাই বিয়াটো সদায় দুই নম্বৰীয়া কামেই হয় সদায় মহাত্মা গান্ধী নিচিনা হ্ৰদ বনিব লাগে নেকি মহাত্মা গান্ধী নিচিনা হ্ৰদ বনিব লাগে অকল চেনি খাব লাগে মই আকৌ সেইটো খাব নাম নহয় আৰু মোৰ মানে চেনি খালে কি হ'ব একদম মিঠা মানে মোৰ হয় যে মানে নোসোমাই হজম নহয় মানে পাৰ্টি বেন কৰিলে কি কম কি বেন কৰিলে মই মানে ইমানতে মোৰ ভিডিঅ'টো সমাপ্ত কৰোঁ বুলি ভাবিছোঁ তাৰপৰা ইয়াতে নাপাবা দেই মই মানে যাওঁগৈ বুলি ভাবিছোঁ আন্ধাৰ হৈ উঠিছে যে মানে বন্ধ কৰি দিওঁ আৰু ভিডিঅ'টো থাক আৰু যাওঁগৈ মই